প্রথম কথা, ব্যক্তিতকৈ সংগঠন আৰু সংগঠনতকৈ সমাজ সদায় উদ্ধত। শেহতীয়াকৈ সদৌ অসম ছাত্র সন্থাৰ সাধারণ সম্পাদকগৰাকীৰ বিৰুদ্ধে ছাত্র সন্থাৰ এগৰাকী সক্রিয় সদস্যাই যি অভিযোগ উত্থাপন কৰিছে তাৰ পিছত সমগ্র অসমত ৰাজহুৱা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আমি বিষয়টো ছাত্র সন্থাৰ মজিয়াত গুরুত্ব সহকারে আলোচনা কৰিম বুলি প্ৰথম দিনৰ পৰাই কৈছো। আৰু যিহেতু সাধারণ সম্পাদকগৰাকীয়ে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাছিলে, গতিকে একপক্ষীয়ভাৱে বিষয়টোত আমি আগবাঢ়িব বিচৰা নাছিলোঁ। এতিয়া ছাত্র সন্থাৰ সাধারণ সম্পাদকগৰাকীয়ে নিজৰ প্ৰতিক্ৰিয়া কালি সংবাদ মাধ্যমৰ জৰিয়তে ৰাজহুৱা কৰিছে আৰু তাৰ পিছত আমি কালি সদৌ অসম ছাত্র সন্থাৰ সন্মানীয় মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া, মই আৰু সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা ডাঙৰীয়া, আমি তিনিও আলোচনাত মিলিত হৈছিলোঁ। আৰু সদৌ অসম ছাত্র সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া আৰু মই তেখেতক ছাত্র সন্থাৰ ভাৱমূৰ্তি অটুট ৰখাৰ স্বাৰ্থত ছাত্র সন্থাৰ দায়িত্বৰ পৰা অব্যাহতি গ্ৰহণ কৰিবৰ কাৰণে পৰামৰ্শ আগবঢ়াইছোঁ আৰু এই ক্ষেত্ৰত তেখেতক চিন্তা কৰিবলৈ কৈছোঁ। আৰু আশা কৰিছোঁ ভৱিষ্যতৰ দিনত অসমত হোৱা যিকোনো অনীতি, দুৰ্নীতি, নাৰী নিৰ্যাতন জাতীয় ঘটনাত ছাত্র সন্থাৰ কণ্ঠ সবল হৈ থকাৰ স্বাৰ্থত ছাত্র সন্থাৰ পৰিয়ালটোৰ সৈতে খুব প্ৰত্যয়ৰে সৈতে নিজৰ জীয়ৰীসকলক জড়িত হবলৈ আগবঢ়াই দিয়া প্ৰতিগৰাকী অভিভাৱক নিশ্চিত হৈ থাকিব পৰাৰ স্বাৰ্থত আৰু সংগঠনটোৰ ভাৱমূৰ্তি অনাগত দিনতো অটুট ৰখাৰ স্বাৰ্থত সাধাৰণ সম্পাদকগৰাকীয়ে সেই সিদ্ধান্ত গ্ৰহণ কৰিব আমি আশাবাদী। আৰু পৰৱৰ্তী সময়ত কাৰ্যনিৰ্বাহক সভাৰ আহ্বান জনাই কাৰ্যনিৰ্বাহকত বিষয়টো আলোচনা কৰি আমি সিদ্ধান্ত গ্ৰহণ কৰিম। ধন্যবাদ। তেখেতক দায়িত্বৰ পৰা অব্যাহতি গ্ৰহণ কৰিবলৈ বা ছুটি গ্ৰহণ কৰিবলৈ আমি পৰামৰ্শ আগবঢ়াইছো আৰু তেখেতে ইতিমধ্যে কালি সংবাদ মাধ্যমৰ আগত ৰাজহুৱাভাৱে কথাখিনি ব্যক্ত কৰিছে, সেইখিনি কথাই আমাৰ আগতো কৈছে। তেওঁ সংবাদ মাধ্যমৰ আগত প্ৰেমৰ সম্পৰ্কৰ কথা অকপতে স্বীকাৰ কৰিছে, আন আন কথা বতৰাবোৰো তেখেতে স্বীকাৰ কৰিছে আৰু বিষয়টো বাকী কথাখিনি আদালতৰ মজিয়াত কম বুলি কৈছে। আমাৰ আগতো সেই কথাখিনিয়ে তেওঁ কৈছে আৰু যিহেতু দুই পক্ষৰ কথাই আমি খুব গুৰুত্ব সহকাৰে লৈছোঁ, ছাত্ৰীগৰাকীও সদৌ অসম ছাত্ৰ সন্থাৰে সদস্যা, তেওঁৰ কথাখিনিও আমি গুৰুত্ব সহকাৰে লৈছোঁ আৰু সেইকাৰণে তেখেতৰ সৈতে আমি আলোচনা কৰিছোঁ আৰু আলোচনা কৰি তেখেতক আমি এই পৰামৰ্শ আগবঢ়াইছোঁ। কাৰণ ইতিমধ্যে অসমৰ ৰাইজে, সংবাদ মাধ্যমে, ছাত্ৰ সন্থাৰ শুভাকাংক্ষীসকলে এই প্ৰশ্নটো বাৰম্বাৰ সুধি আছে যে ছাত্ৰ সন্থাৰ শীৰ্ষ নেতৃত্বই কি সিদ্ধান্ত গ্ৰহণ কৰিছে। গতিকে আপোনালোকক প্ৰথমতে কৈছিলোঁ যে আমি কথাটো গুৰুত্ব সহকাৰে আলোচনা কৰিছোঁ আৰু আপোনালোকক জনাই কথাখিনি আগবাঢ়িম। তেখেতে ৰাজহুৱা প্ৰতিক্ৰিয়া প্ৰকাশ নকৰালৈকে একপক্ষীয়ভাৱে আমি আগবাঢ়িব বিচৰা নাছিলোঁ। ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকগৰাকীয়ে তেখেতৰ বক্তব্য ৰাখিছে, তাৰপিছত আমি আলোচনাত মিলিত হৈছোঁ আৰু তেখেতে আমাৰ আগতো সেই সংবাদ মাধ্যমৰ আগত কোৱা কথাখিনিয়ে কৈছে। তাৰপিছত আমি সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া আৰু মই তেখেতক ছাত্ৰ সন্থাৰ দায়িত্বৰ পৰা অব্যাহতি গ্ৰহণৰ কাৰণে পৰামৰ্শ আগবঢ়াইছোঁ। আশা কৰিছোঁ তেখেতে ইতিবাচকভাৱে এই কথাটো গ্ৰহণ কৰি তেনে সিদ্ধান্ত গ্ৰহণ কৰিব। যুৱতীগৰাকীৰ ওপৰত কিবা ব্যৱস্থা লোৱা হ'ব নেকি? কাৰণ যুৱতীগৰাকীও এনেধৰণৰ এটা অভিযোগ আনিছে আৰু এতিয়া সেই ব্যৱস্থাটো আইনী মাজত হৈছে। আদালতৰ বিষয়খিনি আদালতে চাব, আদালতত যিখিনি কথা প্ৰমাণ কৰিবলগীয়া আছে আদালতে কৰিব। ছাত্ৰীগৰাকীও ছাত্ৰ সন্থাৰ সক্ৰিয় সদস্যা, গতিকে নিশ্চয় বিষয়টো যেতিয়া ছাত্ৰ সন্থাৰ মজিয়াত আলোচনা হ'ব ছাত্ৰীগৰাকীৰ বিষয়টোও আলোচনা হ'ব। এই মুহূৰ্তলৈকে ছাত্ৰীগৰাকীৰ সৈতে আমি কেন্দ্ৰীয় শীৰ্ষ নেতৃত্বই যোগাযোগ স্থাপন কৰা নাই, কিন্তু পৰৱৰ্তী পৰ্যায়ত নিশ্চয় তেওঁৰ সৈতেও যোগাযোগ স্থাপন কৰিম। তেখেতৰ ক'বলগীয়াখিনিও তেখেতে ইতিমধ্যে সংবাদ মাধ্যমৰ আগত কৈছে, আদালতত কৈছে, কিন্তু ছাত্ৰ সন্থাৰ এগৰাকী সক্ৰিয় সদস্যা হিচাপে তেওঁ ছাত্ৰ সন্থাৰ মজিয়াতো নিজৰ কথাখিনি নিশ্চয় ক'বলৈ বিচাৰিব। গতিকে তেখেতৰ কথাখিনিও আমি গুৰুত্ব সহকাৰে নিশ্চয় গ্ৰহণ কৰিম। এই মুহূৰ্তলৈকে তেখেতৰ সৈতে আমি কেন্দ্ৰীয় শীৰ্ষ নেতৃত্বই যোগাযোগ কৰা নাই, কিন্তু গুৱাহাটী বিশ্ববিদ্যালয়ৰ আছুগুট আৰু বিশ্ববিদ্যালয় আইন মহাবিদ্যালয় আছুগুট, তাৰে তেওঁ এগৰাকী সক্ৰিয় সদস্যা। গতিকে আমাৰ ছাত্ৰ সন্থাৰ সেইসকল কৰ্মী তেওঁৰ সৈতে যোগাযোগত আছে আৰু তেওঁলোকে স্বাস্থ্যৰ বুজ লৈছে। তেওঁ যিদিনাখন হস্পিটেলত ৰাতি ভৰ্তি হৈছিলে সেইদিনাখনো ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলে, যিহেতু ছাত্ৰ সন্থাৰ এগৰাকী কৰ্মী তাত অসুখ হোৱা বুলি খবৰ পাইছে, তেওঁলোক তাত গৈ উপস্থিত হৈছে বা হস্পিটেললৈ লৈ গৈছে, তেতিয়ালৈকে এই বিষয়সমূহ অহা নাছিলে। গতিকে ছাত্ৰ সন্থাৰ গুৱাহাটী বিশ্ববিদ্যালয় আছুগুট আৰু বিশ্ববিদ্যালয় আইন মহাবিদ্যালয় আছুগুটৰ কৰ্মকৰ্তাসকলে নিজৰ সতীৰ্থগৰাকীৰ স্বাস্থ্যৰ বুজ লৈ আছে আৰু তেখেতৰ স্বাস্থ্য এতিয়া সংকটৰ পৰা মুক্ত, সম্পূৰ্ণ সংকটজনক নহয়, সেই বিষয়ে আমি অৱগত। হয়তো
আইনী এটা বিষয়, কারণ এটা গোচর রুজু হয়েছে, এজনক অভিযোগ দাখিল করা হয়েছে এজনের বিরুদ্ধে আর এগারী অভিযোগকারী আছে। গতি এগারী ছাত্রীয় কারোবার প্ররোচনাত পড়ি সেই অভিযোগ উত্থাপন করেছে নে নিজে সেই অভিযোগ উত্থাপন করেছে সেই সম্পূর্ণরূপে আইনের বিচারাধীন একটা বিষয়, আদালতে সেই বিচার করব। যদি কারোবার প্ররোচনাত পড়ি এই কাম করেছে তেতিয়াহলে নিশ্চয় আদালতে বিহিত ব্যবস্থা লব সেই সংক্রান্ত, আর যদি ছাত্রীগুলো নিজেই করেছে তেতিয়াহলে অভিযোগের সত্যাসত্য প্রমাণ করার বিষয়ে আহিব, সেই ছাত্র সন্থায় অনুসন্ধান করার কথা নিশ্চয় নহয়। আর আশা করছো যদি সেই অভিযোগ উত্থাপন হয়েছে তেতিয়াহলে আদালতে সেই বিষয়টির অনুসন্ধান করব, আরক্ষীকো অনুরোধ জানাইছো সেই বিষয়টির অনুসন্ধান করব। আপনি বিচরা বাতৰি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড, গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।